এতিয়া সাপটো ওপৰত উঠি আছে মই তললৈও যাবলৈ অলপ মানে ভয় লাগিছে যেহেতু মানে সাপ ওপৰত উঠি থাকিলে মানুহক গাত পৰি দিয়ে বুলি কয় মই এতিয়া সেইকাৰণে ওচৰলৈ মানে এইকেইটা পাতটো ছিঙিবলৈ যাবলৈ অলপ ভয় লগা হয় কল এথোকা লৈ থৈছোঁ এথোকা কল এইখিনি দাংবডি নগালি দোকানত দি থোৱা হ'ব ফাইনেলি এতিয়া ৰাতিপুৱা 5টা বাজিছে আৰু মই আছোঁ এতিয়া মোৰ দাংবডি বাৰীত আৰু এতিয়া বৰষুণ দি আছে চিপ চিপকৈ বৰ ডাঙৰকৈ বৰষুণ দিয়া নাই যিহেতু আজি দাংবডিখিনি দিবগৈ লাগিব আৰু প্ৰথমতে এয়া দাংবডিখিনি মই ছিঙি লওঁ এয়া দাংবডিখিনি পাই গ'লে কিছুমানটো বুঢ়া হৈ গৈছে এইকেইদিন ছিঙিবলৈ সময় পোৱা নাই আৰু আজি ৰাতিপুৱাতে দিবগৈ লাগিব বুলি কৈছে এতিয়া বেপাৰীয়ে সেইকাৰণে দাংবডিখিনি ছিঙি পিনে আৰু আজি চাহপাতো ছিঙিবহি লাগিব আহি পিনে প্ৰথমতে দাংবডিখিনি ছিঙি লওঁ তাৰপিছত আজি কি কৰি আছোঁ সেই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম দাংবডি ভালেমান ডাঙৰ হৈ গ'ল তাৰপিছত আৰু এয়া 4 নম্বৰ কুটা আৰু আগতে 3টা কুটা ছিঙিলোঁ আপোনালোকক মই দেখুৱাইছিলোঁ 3টা কুটা আৰু 4 নম্বৰ কুটা ছিঙিবলৈ আহি আছোঁ এতিয়া আগতে তেনেহ'লে মই প্ৰথমতে দাংবডিখিনি ছিঙি ফাইনেলি দাংবডি ছিঙি হৈ গ'ল এয়া দাংবডি আৰু ছিঙি পিনে আনি আছোঁ মই আৰু বৰষুণটো নাই আৰু আজি নেৰিবই হ'বলা বৰষুণ হৈ গ'ল কল এথোকা লৈ থৈছোঁ এথোকা কল আৰু এইখিনি দাংবডি নগালি দোকানত দি থোৱা হ'ব নগালি দোকানত দি থোৱা হ'ব নগালিত বস্তুকেইটা দি থৈ আহিলোঁ দোকানতে দিলোঁগৈ হ'লচেলত আৰু এতিয়া আহি চাহপাত ছিঙিব লাগিব আৰু চাহপাতখিনিও এইখিনি বহুত দিন হ'ল মানে ছিঙিব সময় পোৱা নাই পথাৰত যিহেতু লাগি আছোঁ আৰু এইকেইদিন মানে দেউতাৰ আৰু অসুখটো অলপ বেছি হৈছে গোটেই ৰাতি ভৰি পিটিকি থাকিব লগীয়া হৈছে ৰাতিপুৱা 4টামান বজালৈকে মানে ভৰিটো পিটিকিয়ে থাকিব লাগে অকল পেটটো বিষাই নে সেইকাৰণে অলপ কষ্ট হৈছে আৰু 6টামান বজাতে গৈ পথাৰত হাল বাবলৈও লগীয়া হৈছে আৰু যেহেতু খেতিটো অলপ বাকী আছে গৈ খেতিটো হোৱাৰ পিছত ইমান কষ্ট নহ'লেহেঁতেন আৰু আজি এতিয়া আহি থাকোঁতে মই এতিয়া এচাৰি সাপতে ইয়াতে মোকে মানে খুটিলে সেইদিন অলপ থাকিলে ওপৰলৈ এতিয়া সাপটো ওপৰত উঠি আছে মই তললৈও যাবলৈ অলপ মানে ভয় লাগিছে যিহেতু মানে সাপ ওপৰত উঠি থাকিলে মানুহক গাত পৰি দিয়ে বুলি কয় মই এতিয়া সেইকাৰণে ওচৰলৈ মানে এইকেইটা পাতটো ছিঙিবলৈ যাবলৈ অলপ ভয় লগা হৈ আছে যি নহওক এতিয়া এইফালৰ পৰাই ছিঙি লওক পিছত আকৌ সেইপিনৰ পৰা ছিঙি আহিম পাতটো আৰু আগে এতিয়া মই এইখিনিৰ পৰা পাতটো ছিঙি যাওঁ ভালেমান ওখ হৈ গৈছে